অসমৰ গ্ৰাম্য জীৱনৰ লগত অতিকে সম্পৰ্ক থকা কলাকৃষ্টি আৰু ধৰ্মীয় আধ্যাত্মিক চিন্তা চৰ্চাৰ কৰ্মস্থলী নামঘৰ গুৰুজনাৰ এক অনুপম অৱদান। একোটা নামঘৰক কেন্দ্ৰ কৰিয়েই একো একোখন গাঁও আৰু সমাজ পৰিচালিত হৈ থাকে। গুৰুজনাৰ ধৰ্মীয় নীতি আদৰ্শৰ ওপৰত আস্থাভাজন গন্ধগুৰি বিলনী গাঁৱৰ কেইজনমান ধৰ্মীয় পাল পুৰোধা ব্যক্তিৰ প্ৰচেষ্টাত প্ৰতিষ্ঠা হোৱা সৰুপথাৰ গন্ধগুৰি গাঁৱৰ শ্ৰী শ্ৰী বিলনী নামঘৰে গৌৰৱোজ্জ্বল 100 বছৰ সম্পূৰ্ণ কৰিলে। সেয়েহে গন্ধগুৰি গাঁওবাসী ৰাইজৰ উদ্যোগত তিনিদিনীয়া কাৰ্যসূচীৰে বৃহস্পতিবাৰৰ পৰা নামঘৰটোৰ 100বৰ্ষপূৰ্তি মহোৎসৱ আয়োজন কৰে। কাৰ্যসূচীৰ প্ৰথম দিনটোত ধৰ্মধ্বজ উত্তোলন, স্মৃতিসৌধ উন্মোচন, জয় বিজয় প্ৰতিমূৰ্তি উন্মোচন, গৰুপক্ষী উন্মোচন আৰু নাম প্ৰসংগ অনুষ্ঠানেৰে শুভাৰম্ভণি কৰা হয়। শনিবাৰে পুৱাৰ ভাগত ধৰ্মীয় শোভাযাত্ৰা, কণ কণ মইনা মইনীহঁতৰ মাজত বিভিন্ন প্ৰতিযোগিতা আৰু কীৰ্তন পাঠ অনুষ্ঠান হোৱাৰ লগতে পৰহিলৈ মুকলি সভা আৰু বিপদামোদৰ আখ্যান ভাওনা প্ৰদৰ্শনেৰে অনুষ্ঠানৰ সামৰণি মাৰিব বুলি জানিব পৰা গৈছে। ধনশিৰি মহকুমাৰ 1 নং গন্ধগৈ গাঁৱৰ শ্ৰী শ্ৰী বিলনী নামঘৰে 1921 চনতে কেইজনমান নিৰলস প্ৰচেষ্টাত, পুৰোধা ব্যক্তিৰ নিৰলস প্ৰচেষ্টাত আমাৰ নামঘৰ ভাগ প্ৰতিষ্ঠা হৈছিল। আজি আমাৰ 100 বছৰ গৰকিলে। আমি 100 বছৰ গৰকাৰ উদ্দেশ্যে সমূহ খেলবন্ধনীয়া ৰাইজে আমি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 100বৰ্ষপূৰ্তি মহোৎসৱভাগ আয়োজন কৰিছোঁ। আজি প্ৰথম দিনা আমাৰ ধৰ্মধ্বজা উত্তোলন, তাৰপিছতে আমাৰ স্মৃতিসৌধ উন্মোচন, জয় বিজয় আৰু গৰুড় পক্ষীৰ মূৰ্তি উন্মোচন, তাৰ লগতে আমাৰ আজি নখোৱা উৎসৱতো সংগতি ৰাখি নখোৱা নাম প্ৰসংগ হ'ল। অহা কালিলৈ আমাৰ ৰাতিপুৱা ভাগত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা আছে, দিহানাম, বৰগীত, কৃষ্ণনৃত্য ইত্যাদিকে কৰি, তাৰ লগতে আমাৰ সমূহ খেলবন্ধনীয়া ৰাইজৰ উদ্যোগত আমি এটা বৰ্ণাঢ্য শোভাযাত্ৰা আয়োজন কৰিছোঁ। তাৰ ভাগৱত ভ্ৰমণ হ'ব, তাৰ লগতে আমি আমাৰ সাক্ষী হিচাপে আমি এখন স্মৃতিগ্ৰন্থ প্ৰস্তুত কৰিছোঁ, কাইলৈ উন্মোচন হ'ব। তাৰ লগতে পৰহিলৈ আমাৰ ভাওনাৰ নাম প্ৰসংগ, লগতে আমাৰ মুকলি সভা আছে। বিভিন্ন ধৰণৰ আমাৰ বিশিষ্ট অতিথি আমি আমন্ত্ৰণ জনাইছোঁ, তেখেতসকলে আহি আমাক আহি অংশগ্ৰহণ কৰিব। তাৰ লগতে শেষ ৰাতিলৈ আমাৰ এভাগী মহাপুৰুষীয়া নাট মঞ্চস্থ হ'ব, নাটভাগেৰে আমাৰ তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী সমাপ্ত হ'ব। আপোনালোকৰ এই গৌৰৱোজ্জ্বল নামঘৰটোৰ লগত এই বিলনী গাঁৱৰ কিমান পৰিয়াল মানে হেৰি আমাৰ বৰ্তমান বিলনী বৰনামঘৰত 180 পৰিয়াল আছে, আৰু আজি তাৰিখত আজি আমাৰ এই নামতে প্ৰায় 10-12 ঘৰ ৰাইজে আমাৰ খেলত অন্তৰ্ভুক্ত হৈছে। কৃষ্ণ ও হৰি সৰুপথাৰ পৰা মন্টু শৰ্মা, ৰিপৰ্ট নৰ্থ ইষ্ট ভিউ। When you come, a thousand moons shine, sparkle a million stars, just like
The never-ending beads of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.